हेलो एवरीवन, आशा करूँ आपनालोक सकलोरे भाल, आमारो भाल। आजि होइसे आयुध्या पूजा। नवरात्रि 9 नम्बर दिनाखनत एई पूजा करा हय। एई पूजात गाड़ी मटर, फ्रिज, वाशिंग मेशिन, टिवि, जिमान मेशिनेरी बस्तु बा गाड़ी घुराय होक एबुरो पूजा करा हय। माने आमार जेनेको विश्वकर्मा पूजा तेनेदरे रातिपुवा सोनकाले शुई उठि गोटेई घर साफ चिकुण करि पूजार कारणे रेडी करिलो। मोर स्वामीये चाकि जलाले गोसाई घरत। এয়া তেখেতে আরতি কৰিবলৈ লৈছে। ঘৰৰ ভিতৰত পূজা কৰা হ'ল। এতিয়া আমি তললৈ যাওঁ পার্কিং এৰিয়াত পূজা দিবলৈ। এয়া আমাৰ সাথী বুলেট। গাড়ীখন ধুনীয়াকৈ ধুই মেলি চিকচিকিয়াত হৈছে। মই হালদি কুমকুম দিলোঁ, ফুল লগালোঁ। এতিয়া আমি পূজা কৰিম। ইয়াত এনেকৈ চকাৰ তলত, মানে যিকোনো বাহনৰ চকাৰ তলত নেমু এনেকৈ দি থয়, তাৰ ওপৰত কুমকুম লগাই, মানে বেয়া দৃষ্টি নালাগিবৰ কাৰণে। এয়া আমাৰ এখন বাহনৰ পূজা কৰা হ'ল। আৰু এইখন হৈছে মোৰ আন এখন বাহন, মোৰ চাইকেল। তুলসীৰ তলতো আমি সেৱা কৰিলোঁ, আশীৰ্বাদ ললোঁ আৰু আজি এনেকৈ আয়োধ্যা পূজাৰ সমাপ্তি কৰিলোঁ।